পুয়া নাপিতর পরে মই এটা রঙালাও এনে খনাই ঘরৰ বস্তুটো দাম নিম তো 100 টকা হিদনা দিছো দলম আপালে আৰু দিম কেইটা দাম দিবলগি আছে এ দুটা দিনটা মান দিবা শুনি কি পুয়া নাপিতে দিয়া হিসাব মতে একৰতা এইটা আপোনাক হিন্দিতে হদৰবা কাহাল ঠিক আছে ওদা ও কাল আপোনালোক তাত গুৰু আহি পুথি পৰা হাই নাওমান গাজি কম হাই তথাপিও কিন্তু পুথি পৰাত মস্ত থৌগা হাই সুতিয়া মাষ্টৰ হৈছি মাৰখ মানুহ আৰু হৰমায়া হৈছি মাৰা মানুহ আমি যদি ঘৰ ভাড়া দেওঁ হে আমি সুতিয়া মাষ্টৰক কিয় দেওঁ হে হৰমায়াক দেওঁ সেইটোহে ভাল হ'ব আপোনাৰ চলিৰ বহুত বছৰক লাগি বিয়াই হোৱা নাই ক'ৰবাত কিবা বিঘ্নি লাগি আছে হৰি বিঘ্নি কাটিব লাগিব আৰু সেই বিঘ্নি কাটিম মই আপুনি অঁ মই মোৰ মাতটো কেতিয়াবা ডাঙৰ হৈ গ'লে বুজি পাব আৰু মানে সেইটো বস্তু মই খুব বেয়া পাওঁ মোৰ বহুত খং উঠে কেতিয়াবা আপোনাক কিবা ক'লে বা কিবা কৰিলে বেয়া নাপাব আৰু এনেকৈ মিলা প্ৰীতিৰ মাজেৰে চলিব লাগিব দিয়কচোন বহক মই থানাৰ পৰা আহোঁগৈ ছাৰ বহক যোৱা আই ডিউটিত গাফিলতি কৰিব নাপায় দেই ঐ দোস্তি ঐ কিবা বুজি পালানে এইভাগ বৰ সুবিধাজনক সচৰ নহয় নেকি কিয় বা কোলা তাইৰ কথাৰ কাইদা দেখিলেন নাই তাই যে মোক ক'লে যে অসহ্য হ'লে কিবা ক'লে বা কৰিলে ক'লেতো বুজি পালোঁ কৰিলে মানে মাৰপিটৰ কথা ক'লে নেকি পুলিচৰ মানুহ নহয় ধৰিব নোৱাৰা তাৰমানে মোৰ ঘৰতে থাকিব মোৰ ওপৰতে দালাগিৰি কৰিব এৰা এইচব মানে কোৰে কাটি গহনি চপাই লোৱাহে হ'ল দেই জান চাহ কাপ খোৱা চাহ খাম কেলে নেখাম পিছে পাউডাৰ গাখীৰ হ'লে মোৰ নচলে শুদ্ধ গৰু গাখীৰ চাহ গাই কিনিলা নাই কিনা শৰ্মাহঁতৰ ঘৰত আধা লিটাৰকৈ উঠ না হয় নেকি বঢ়িয়া অৰ্ডাৰটো দিয়া অঁ এই চাহ দোকান লৈ অহা হে আপুনি ইমান কিয় চিন্তা কৰি আছে খুৰী আমি এগলা ভুলে কৰিলোঁ না ভালে কৰিলোঁ ক'বাই পৰা নাই জানা না পুলিচৰ মানুহ বিশ্বাস কৰাই টানে কিয় কথাগিলা ৰাগা ৰাগি ঢল না এতিয়া হৰমায়ে যদি খঙতে মোক কিবা কৰে মইতো সহ্য কৰিব পাৰবা নাই ময়ো চুলিগাদলা ধৰি চাকৰি দিম ধৰি পেলাই ইয়াই আপুনি এগলা নকৰিব খুৰী হা হাতত এনে পিষ্টল লৈ থাকে কিবা খং উঠলি গুলি চুলে দিব কি কয় অঁ শুনো খুৰী মই হৰমায়াক ভালকৈ জানো তিৰি মানুহক তাই একো নকৰে কাক কৰে মোনা মানুহগিলা হানুক দেখবা নৰে আপোনালোকৰ খুৰাক অলপ সাৱধানে ৰাখিব মই নিজৰ বুলি ক'লো আৰু হা মোৰ মনৰ ইচ্ছাটো পূৰণ হ'ব কি মণ্ডল আৰু মণ্ডলৰ ঘৈণীয়েকে এমাহটোত এবছৰ যেন ফিল কৰিব লাগিব বুজি পাব লাগিব কথাৰ হেৰফেৰ কৰাৰ শাস্তি কেনে হয় আৰু বুজি পাব লাগিব হৰমায়াৰ লগত খাম খেয়ালি কৰিলে কেনে সমস্যাৰ সন্মুখীন হ'ব পাৰে অ ছাৰ মে ঘৰত যাতা হাই মে ঘৰত যাতা হাই অ এটো কি কলিও হাও হিন্দী কথা আই বেলেগ হিন্দী কলিও আৰু কম দক ছাৰ এনেকে কৈ থাকিলে অভ্যাস হ'বই না অঁ সেইটো অৱশ্যে হয় অভ্যাস কৰিলেহে বস্তুবিলাক হয় পিছে এটা কথা নহয় তোৰ হিন্দী জানিবলৈ কিয় মন গ'ল ৱা আমাৰ মাহঁতে যি তীৰ্থ ভ্ৰমণক যাতা হাই বাপ্পা ঐ মস্ত হাহাকাৰ হৈছে বোলে তাতে ৱা চাহ খুদলি গাখীৰ দে ভাত খুদলি দালি দে হয় নেকি অঁ সেইকাৰণে মোৰ হিন্দী কথা হাই শিকি আছোঁ ৰ'বক লাহে লাহে পূৰা কালত কিজানি মাইদেউৰ লগত মোৰ যাব পাৰোঁ তীৰ্থ ভ্ৰমণক সেই পাৰি পাৰিবি কিয় নোৱাৰিবি পিছে হেৰি নহয় মালতী আমাৰ দুষ্টি আৰু সুখীয়নী ক'ত সোমাই আছে ও দুৰু গোটাই হৰমাৰ প্ৰতি মস্ত ভয় সুমিছি ওলেই ভেপাৰা নাই আপুনি নামান হাৱক নেদেখি ছাৰ আজি মালতী যাতা হাই যাতা হাই তেতিয়াহ'লে যাতা হাই কালি আকৌ আতা হাই আতা হাই যদি আতা হাই এতিয়া যাতা হাই বাপ ৰে বাপ হিন্দী মনটোত গোটেই ভয় ভাৱ সোমাই গ'লহে কি হ'ল সখিয়নী
হরমায় বলে কিবা পাগলা হেন বস্তু হে হয় নহয় হই দ মুইনা মানুক বলে চকুর কনাই দিও দেখানোরে পাগল হইছে হে এই মালতি জেনে কিবা কিবা হবা কই গল তাকে বিশ্বাস করে এটা হাহাকার লগে আছে ওরা দুস তেনে কেন কবা মালতি কথা তুমি সব অবিশ্বাস কইব নরা হাজার হলো হরমায়া কিন্তু এটা খবর হিয়ত গরখনের লগত ক্লোজ রিলেশন আছিল শুন লাগ নাইতা এ থোয়া হে কিদাল কইব হরমায়া এ ওরা এজনী মাইকী মানুহে যদি পুৰুষক শাস্তি দিম বুলি ভাবে নহয় বহুত বদনামী কৰি দিব পাৰে কিন্তু অলপ সাৱধানে চলিলেই হ'ল কি ক'বা বাপা মনৰ বেদনা এগলা চাইটাই শুনলি ক'ব এই মনৰ দাহতে এগলা কৈছি সঁচা কথা ক'লো ৰেৱতী বৌ আৰু মোৰ দাঁতত ভাত এটা লাগিলেও ককুই সেনে স্থলত মুঠে গম নেদাকে চুৰাংগে তীৰ্থ গুচি গেল বেয়া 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 বৰ বেয়া কথা বৰ বেয়া কথা হৈছে হ'ব দে বাপা এগলা কলি তো মই মস্ত বুঢ়া এগলা মনৰ দুখতে উলছি তুমি হলে কাকো নক'বা অ ৰবা তোমাৰ এটা কথা শুনি মস্ত ভাল পাইছোঁ হে বাপা মই কিয় বা ভাল পালে বেহি চেংৰা কালো যি তোমাৰ মনত এনেকে ভক্তিভাৱ সুমি আছে শুনি কথাটো বৰ ভাল পালোঁ হে বাপা মোৰ ভক্তিভাৱ হা ভক্তি ভাব মনত নহল এনকে পাত পাপাল্লা হই না কি পতা কথা কইছ কি নু বিজাল ধর হে বাপু কথা তো হুনিয়ে বাদে হেলেনি তোমার এই কুজি কন্যে আমার পরঙর গতে মাখাকে কইছু আমার পরঙর দতামেন হব রে ও এই দতা এই মা দিনি সা দিয়ার ভালকে ব্যবস্থা করবা আর বসুন আপনি কি কই আছে মই কো ধৰিব পাৰো অখণ্ড পুথি পাঠ পঢ়া পাঠ পাওলস আৰু নিজে নাজনো বুলি বিজাল ধৰি আছ অখণ্ড পুথি পাঠ পঢ়া ও মা দিনে অতি পুথি পাঠ পঢ়ব ভাল হ'ব দে ধৰ্ম হ'ব এমা পুথি কোনে পঢ়িব ও কথা লুইতা বাপুক পিতা বন্দবস্ত হছি মাঝে মাঝে যোগিনে পাল্লা হৈ আৰু ৰবিবাৰ লৈ তোমাৰ মুকুতেও পাল্লা হৈ পিছে কি হ'ব পিতা কথা লুইতাকে বন্দবস্ত হছি একো নহয় দে কঁঠাল গুইটায়ও বইয়া নপঢ়ে আৰু অ বাপু গেলা দেখোন হে হাও হে আৰু আছিল হে নুশুন কিয় হে মৰণ নহ আলি মেডাম আজিৰ পৰা মই ইয়াতে থাকিম অ এতিয়া থানাতে থাকিব নেকি মেডাম কি নহয় আপনি থানাত থাকিম বুলি কলাক জি থানাত নহয় ও আজিৰ পৰা মই এইখন গাঁৱতে থাকিম ও সেইটো কথা কৈছি অ সেইটো কথাকে কৈছো আজিৰ পৰা ডেকাই থানাত মদ খাই আহি নাটক নকৰিব লাগে কি কৈ হে মেডাম লগৰ হিয়ালে হোৱা দিলি কোনবা হিয়ালে হোৱা নাই ডেকা থাকিব পাৰিব সাজ লাগিলে খাবা যাব খাটাং তেতিয়া তুমি কি কৰিবা কৰিব আৰু কি মেডাম কষ্টে মস্তে চাকৰিৰ নামত কষ্ট হোৱা বুলি ইয়াতে থাকিব লাগিব দিয়ক মেডাম নহয় মোক ফোন কৰিব লাগিব কি কলাক মেডাম ডেকাই মদখাই থানাত সোমালেই মোক জনাবা হ'ব দক মেডাম হাও শৰ্মা তুমি এতিয়াও যোৱাই নাই কিয় মই গ'লে কিবা সুবিধা হয় নেকি হে মোৰ কি কোৱা তুমি অ'কে অ'কে মই গ'লো কিন্তু এটা কথা মনত ৰাখিব থানাৰ পৰা বাইকেৰে মাত্ৰ 2 মিনিটৰ বাট কি ক'লা থানা আৰু মণ্ডলৰ ঘৰৰ দূৰত্ব মই যিকোনো সময়তে আহি যাম মই আহোঁ ও দেখাদা আজি নাচব কিন্তু কেৱাই মেডামে কি কৈ গেলা গমটো পালাকে যাওয়াই অফিচ ছুটিৰ পিছত মই মদ খাওঁ চাহ খাওঁ কফি খাওঁ গাখীৰ খাওঁ যি খাওঁ মোৰ ইচ্ছা যি কৰে কৰিব যাচোন মোক ও খাওঁতে খানিক দেৰি হলিও ভাতকেইটা খাওঁতে বৰহত পালোৱে মাই ইয়াই কি কথা কলাকে পেহি কিবা ঠাট্টা কৰলাক নেকি কিয় হেনকে কলি আলু বেঙনা পুৰাই দি ভাত খাওঁতে ক'ত পাওঁ বুলি ক'লি ঠাট্টা কৰা নহ'ব অ মাই কথাগেলা কিয় উল্টাকে ভাবা অ উহ চাউলৰ ভাত তাতে তেল নিমখ আৰু পিঁয়াজ জ্বালা কাটি বেঙনা পুৰাখিনি দিছা না খাই গতে মই অমৃত খোৱাহেন পাইছো আৰু তাতে ধইনাৰ পাতো কাটি দিছা না আৰু বেছি বেছিকে দিছা না খাই গতে বৰহত পাইছো ও আপুনি তাৰমানে সঁচাকে কৈছি দেখ ভালেই হৈছে দক ইমান দেৰি মই আৰু ঠাট্টা কৰি থকা বুলিয়ে ভাবছিলো এ পেহি এটা কথা নহয় কিয়ে মই কিজানি মণ্ডল খুৰাহঁতৰ তাতে কাম কৰা আলি ও হৰমায় এটাতো কৰিব লাগিব কৈছি নাকি তোক এ খুৰীৰ আগত কৈছি মোৰ আগত কবা লাজ আনপাই আনপাওঁ এটাই ৰুম বোলে মাত্ৰ
হল কি হল ও সিটোর মতে গোটা সংসার খান বোলে থাকা হল গোটাই খতো খারা মোচা করবা লাগবো যি দুখানমান কাপড় আছে সেগুলা ধুই ফেলে মেলি দিবা লাগবো তারপিছত দুটামান ভাত বনাম বনে উঠি মোর নিজের কিতা খাই ফেলে হরমায়ক গেলি আখান কাঁড়িত সাজি থইলো আর আমার মাইটু আফলে দুটামান ভাত বয়ে খাবয়ে মোর তো ভাতগিতে ফিরিতে হল লগতে পয়সা কিতাও পালো দেহাই টানবো না তো এ টানবো দক পেহি খত তো থাকবোয়ে হেফলে মন্ডল খুড়া তো তাতে বল পড়লি এফলে হরমায়ের তাতে খাই ফেলে পুস্তাই হয়ে যাম ভাল হব না হব যা একবার হলো মায় খুঁটবি চা খাবো কি কয়ে নাকাতি এ আলি হ্যাঁ মলা ভাই এসো র ও রে কাদা শুনকসুন ও দেরি নকরিব সোনকালে আইব আইও কি রকম কথা কয়ে মই কোম্বাই ঘর পাই যাবা বললি আমার এও কয়ে ও সোনকালে আইব বতর বর বয়া বইরা নাই ব্যাপারে হা বউ আপনার ভালোর কারণে কয় বইহা নাই ভজি বেতা বইরা নাইব ঐ কথা কলি হল বতৰ বিজ্ঞানী কবা নালে বৈৰান আহিব না নাহিব বৈৰে কব পাৰিব বৈৰান আহিবও পাৰে নাহিবও পাৰে বৈহান আহিবও পাৰে নাহিবও পাৰে মেডাম জি আহিব এইটো কিন্তু খাতা মতিৰি বতৰ বিজ্ঞানী তই হৰমীয়া বিজ্ঞানী হৈ ইচ্ছা হৰমীয়া কোক যায় কি কৰে গোটাই কব পাৰা হলি তই এ বান্দাৰ বতৰ বিজ্ঞানীয়েও কয় প্ৰবল বৰষুণৰ সম্ভাৱনা আছে বা মজলীয়া বৰষুণৰ সম্ভাৱনা আছে তই গোটাই খাটাংকৈ কলি হৰমে আহিব মেডামে মোক কৈছি তো কি কৈছি আই ডেকা বহুত বেকা হৈ গৈছি ডেকা চিধা কৰি দিম মই ইংকে কৈছি কি চিধা কৰে মোক তাই থানাত থাকিলি আপোনাক মদ খাবা নেদাও বুলি কৈছি মেডামে যাও আই ইতে মই খাইম কি কৰে মই চাও নহয় এই ফোন লগাও মই খাবা যাও বুলি কওঁ হে ইতে কি কৰিম খাই আহিলি ফোন কৰিম কি হল মনে মনে আছা যে কিবা চিন্তা কৰি আছা কথা এটা ভাবি আছো ৰবা কি কথা এই হৰমাই যেনে মোৰ ঘৰত ভাড়া দিব নালাগিছিল বুইছা কিয় এতিয়া চাবা দেই মই মোৰ ঘৰত কিবা এটা খাম তাইহে পুলিচি মেজাজ দেখুৱাব ময়োহে সহ্য কৰিব নোৱাৰি কাঠে বাহে মাৰা দি মাৰি দিম বেকাৰ এখন কাজিয়া নহ'বনে নহয় তুমি এটা কাম কৰিবা মুখেৰে যি কোৱা কবা কিন্তু ছোৱালী মানুহৰ গাত হাত নিদিবা দেই তাতে আকৌ পুলিচ এইটো আহে পুলিচ বহুত দেখিছো মোৰ জীৱনত তেনেকুৱা পুলিচ তাই সাধাৰণ মোৰ ঘৰত নাম মাত্ৰ ভাড়া দিয়াহে হাজাৰ হওক তেওঁ ছোৱালী মানুহ একেটা ঘৰতে থাকিবা অৱশ্যে এটা কথা তুমি এঢোক যে নোখোৱাকৈ থাকিব নোৱাৰা সেইটো মই জানো গতিকে তুমি মোৰ ঘৰতে খাবা নিচা নোহোৱাকৈ ঘৰলৈ যাবা প্ৰব্লেমটো তোমাৰ চল্ভ তাৰমানে মই এতিয়া ওকণিৰ ভয়ত চুলি কাটিব লাগে আহিলা যে মই জানো চুলি নাই এতিয়া মানে বাৰখন মই ইয়াতে পাতিবহি লাগে সেইটো ক'ব বিচাৰিছাতো তাতে কি হ'ল তোমাৰ ছোৱালীকেইজনী যে আহিছিল তেতিয়া দেখোন তুমি মোৰ ঘৰতে খাই গৈছিলা ওখৰাম ছোৱালী হত কথাটো বেলেগ ওখৰাম একেই কথা বুলি ধৰাচোন ঘৰৰ মাইকো নিজৰ ছোৱালী বুলি ভাবা বাইদেউ অ বাইদেউ অ আপুনি আপোনাৰ থানথিত লাগলাক না একেদিনাই ক'ত থানথিত লাগিব লাহে লাহে কৰিম আৰু হৈ দিয়ক বহক কথা পাতো দক তাকে দুখাৰ কথা পাতিম বুলিয়ে ভাবি আহিলোঁ দাদা ঘৰত নাই দাদী ঘৰত নাই বাহিৰ ক'লে গৈছে ৰাতি দেৰিকৈ ঘৰত আহে নাহে ৰাতি দেৰিকৈ ঘৰত নাহে দা এইটো খাই হেনো হৈ দিয়ক মিছা ক'লিনো কি হ'ব এইটো ইভাগ থকাটো হৈ অ' পাছে বাহিৰত নাখৈ কিন্তু ক'ত খায় ঘৰতে আনি খায় এ ৰাম আপুনি কিন্তু বহুত সুবিধা দিছে দেই বাইদেউ আপোনাৰ সৰলতাৰ সুযোগ লৈছে আপুনি ঘৰত খাব দিব নালাগিছিল সেইখন এখন মহাভাৰতহে এ ৰ'ব মাথাটো গোটেই বিহে আছে দুই কাপ চাহ খাওঁ দিয়ক আপুনি বহক আপোনাক মই চব কম আজি বহকচোন মহন্ত দা অ মহন্ত দা মোৰ লগততো
কথাও নেপাতে। ও, এইজনী ইয়ালৈ আহিলে নেকি? নমস্কাৰ দেই, মই হৰমা কাশ্যপ, ইয়াৰে থানাতে চাকৰি কৰোঁ। নমস্কাৰ, মই মিহিৰাম চুতীয়া, ইয়াৰে স্কুল এখনত চাকৰি কৰোঁ। আপোনাৰ লগত চিনাকি হৈ ভাল লাগিল। মোৰ কিন্তু আপোনাৰ লগত চিনাকি হৈ একো ভাল লগা নাই, কাৰণ পুলিচৰ মানুহক মই বেয়া পাওঁ। আপুনি তাৰমানে পুলিচৰ মানুহক বেয়া পায়? পিছে এটা কথা, দেশত এক ঘণ্টাৰ কাৰণে যদি পুলিচ প্ৰশাসন নোহোৱা হৈ যায়, সাধাৰণ মানুহৰ কিন্তু পানীত হাঁহ নচৰা অৱস্থা হ'ব। আকলাকলি মোক এৰি থৈ গেল, এতিয়া মই ভয়তে থাকিবও নোৱাৰা হৈছো। দাদা, তোৰ ৰুমতো কাইও নাই নহয়। শুনিয়ে কাইও নাই দেখোন, মই মাত দিয়াই কাল মাল্লে আন পাওঁ, চাই আহো ৰ। অ মালতী, অকলাকলি তোৰ ভয় চয় নালগে নেকি? হাও, দৰ্জাখন এতিয়া মানা নহ'ল নহয় ভালকে। হে বুঢ়া বাসুদেউ, কেনকে মই দৰ্জাখন দিব চাওঁ? হাও, ই কথা এই কথা নহয়। ইখেন ইখেন লৈ এবাৰ মই বহি থাকিম। আচোন পুনি আহা, আগফালো পাৰে ঘাহে বাগৰি দিম। আচোন হাই, কাটি দুই টুকুৰা কৰি দিম হাই। ভয়ো লাগে নহয়। অ মালতী, মাইৰেক চিনি নাই পাতা হাই। ৰহ, মই যাতা হাই, ৰহ। মারি ফেললি হয় মোক? আপনি কক গেছিল হাই? মোর গোটা মস্ত ভয় লাগছি। এই কারণ সাজতে তোর ভয় লাগিল না? সাজ লাগলি আন্ধার হয়ে, আন্ধার হলি মালতীর ভয় লাগে। তাতে আৰু বাইরত যে খতর মতর শব্দ, হাতুহার নাংলার বাড়ি গেলা আমি খুলি থই গেছি। গরু ছাগল ভিতরে হুমে হাহাকার। আহ, কিবার এটা পহল লইয়া গরু ছাগল পাখে ধোয়া। আহ, আপে ই রবু এ ও মেডাম, দেখা দাই গতে আজিও রাজা হই আছি। অ, হে আপনি আহি গম পাব দিয়ক, ইতা রাখু, দেখা দাই গম পাব। বাচ্চা, তই আজি হে গম পাবি মাহৰ কেই দিন যায়। তোক তোক মেডাম হে সিধা কৰিব পাৰিব। খবৰ দিয়া